উড়ন্ত বিমান হঠাৎ হাতত বন্দুক লৈ যাত্রীলৈ টুৱাই উঠি গ'ল এজন লোক দ্য প্লেন ইজ হাইজেক্ট তাৰ পাছৰ পৰিৱেশ অবৰ্ণনীয় হাহাকাৰ বিমানখনত থকা যাত্ৰীসকলৰ মাজত বন্দুকটোৱে পাইলটৰ কেবিনলৈ আগবাঢ়িল লোকজন বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ লগত কথোপকথনৰ দাবী ইমানলৈ খবৰ গ'ল ছিকিউৰিটি ফৰ্চলৈ সাজু হ'ল সুৰক্ষাকৰ্মী তাৰ পাছতে চিত্তাগঙত বিমানখনৰ জৰুৰী অৱতৰণ অৱতৰণৰ পাছত বিমানখনত থকা 148 জন যাত্ৰীক সুৰক্ষিত উদ্ধাৰ কৰে বিশেষ সুৰক্ষা বাহিনীয়ে গুলীয়াই হত্যা কৰে বন্দুকধাৰী দুৰ্বৃত্তক বন্দুকধাৰী দুৰ্বৃত্ত বাংলাদেশৰে 25 বছৰীয়া এজন লোক চিনাক্ত কৰাৰ পাছতে লোকজন মানসিকভাৱে দুৰ্বল হোৱাৰ তথ্য পত্নীৰে বিতণ্ডাৰ সমাধান বিচাৰি প্ৰধানমন্ত্ৰীৰ লগত কথোপকথনৰ সেয়া আছিল প্ৰয়াস তাতোকৈ আচৰিত কথাটো হ'ল ব্যক্তিজনৰ লগত কোনো ধৰণৰ বিস্ফোৰক নাছিলে তেওঁ হাতত লৈ থকা পিষ্টলটোও আছিল পুতলা পিষ্টল সমগ্ৰ বিষয়টোৰ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে বাংলাদেশ আৰক্ষীয়ে ডুবাইলৈ উৰা মৰা প্লেনখন চিত্তাগঙতে ৰৈ গ'ল আৰক্ষীয়ে কোৱা মতে এয়া কোনো সন্ত্ৰাসবাদী কাৰ্যকলাপ নহয় এয়া ইম'চনেল মেটাৰ সমগ্ৰ বিষয়টোত পত্নী যেতিয়া সোমাইছে আৰক্ষীয়েও একো কোৱা নাই নিউজ ডেস্ক প্ৰাগ নিউজ